50,000 নগদ ধনৰ কথা আমি ঘোষণা কৰিছো। হাজোত বানৰ কাল বৰলিয়া নৈৰ পানী বৃদ্ধি পোৱাৰ ফলত প্লাবিত হৈছে নন অঞ্চল। হাজো ৰাজা বজাৰ, হীৰাজেনী, কলিতাকুচি আদি অঞ্চল এতিয়া পানীৰ তলত। দিনে নিশাই বানাক্ৰান্তৰ উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে এছ ডি আৰ এফ বাহিনীয়ে। ইতিমধ্যে হাজো ৰাজা বজাৰৰ লগতে হীৰাজেনী অঞ্চলৰ কেইবাটাও পৰিয়ালক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে এছ ডি আৰ এফ বাহিনীৰ জোৱানসকলে। এই সন্দৰ্ভত ধীৰাজ দাসৰ প্ৰতিবেদন আগবঢ়াম। হয়, এই মুহূৰ্তত মই উপস্থিত আছোঁ তীৰ্থনগৰীৰ হাজো হীৰাজেনী অঞ্চলত। আৰু এই মুহূৰ্তত ক'ব লাগিব, হীৰাজেনী অঞ্চলত এছ ডি আৰ এফ বাহিনীয়ে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে। কেৱল হীৰাজেনীয়ে নহয়, হাজোৰ একাদি, কলিতাকুচি, আন ৰাজাবজাৰ অঞ্চলতো ইতিমধ্যে যি বানপানীয়ে কাল ৰূপ ধাৰণ কৰিছে। যিহেতু নিশাৰ ভিতৰতে বানপানী সোমাই অহাত গাঁওসকলত, গাঁও যিবোৰ গাঁও আছে, গাঁৱত আচলতে হাহাকাৰময় পৰিৱেশৰ সৃষ্টি হৈছে। আৰু যিহেতু যি ক'ব লাগিব যে এই যি বৰলীয়া নৈৰ পানী ইতিমধ্যে ভঙা মথাউৰিৰে সৰুসুৰাই আচলতে পানী সোমাই আছে ভঙা মথাউৰিৰে, যাৰ ফলত এতিয়া ন ন গাঁও ইতিমধ্যে প্লাবিত হৈ পৰিছে। এই মুহূৰ্তত মই দেখুৱাবলৈ চেষ্টা কৰিম, যিহেতু মই এছ ডি এফ বাহিনীৰ জোৱানসকলৰ লগত উপস্থিত আছোঁ, এই মুহূৰ্তত দেখুৱাব চেষ্টা কৰিম যে তেওঁলোকে মহিলাকে ধৰি শিশু মহিলাকে ধৰি বহুকেইটা পৰিয়ালক তেওঁলোকে ইতিমধ্যে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। কেনেকুৱা ধৰণৰ আপোনালোকৰ উদ্ধাৰ অভিযান চলি আছে? হয়, আমি ৰাতিপুৱা 5টাৰ পৰাই উদ্ধাৰ অভিযান চলাই আছোঁ। এতিয়ালৈকে আমি 2-3টা ফেমিলি মানে নিৰাপদ স্থানলৈ লৈ গৈছোঁ। ইয়াৰ পৰা এতিয়া আমি এই হীৰাজেনীৰ পৰা আকৌ এই কলিতাকুচিলৈ লৈ গৈছোঁ। আৰু কোন কোন স্থানত চলি আছে আপোনালোকৰ অভিযান? আৰু আমাৰ পাৰ্টি এতিয়া ডিঙিয়া, ভমা তাতো আছে। নিশ্চয়কৈ অকল হাজোৰ কলিতাকুচি বা হীৰাজনী অঞ্চলতে নহয়, বাগটা অঞ্চলত বা ভমা অঞ্চলত ইতিমধ্যে উদ্ধাৰ অভিযান চলাই আছে যি এছ ডি এফ বাহিনীৰ জোৱানে। স্থানীয় লোকসকল আছে, তেওঁলোকৰ পৰা জানিব চেষ্টা কৰিম। আপোনালোকৰ ঘৰত পানী? হয়, পানীটো আমাৰ ঘৰত বহুত হৈছে। ৰাতি আমি টোপনিয়ে মৰা নাই, মোটামুটি ঘৰৰ ভিতৰত এক কঁকালমান পানী হ'ব, কিন্তু চৰকাৰৰ ফালৰ পৰা আমি একো খাৱা লোৱাৰ সাহাৰ্য একো পোৱা নাই। আৰু খোৱাৰো বহুত কঠিন হৈছে, ৰাতি টোপনি মাৰিব পৰা নাই। এতিয়াতো ঘৰৰ ভিতৰত এক কঁকালে পানী, ঘৰত থকাৰ পৰিস্থিতি নাই। এতিয়া আমি আহিছোঁ, আমি আহি কেনে এতিয়া ভাল বৰি জেগাত থাকিম, থাকি পেলাই আমি অলপ সহায় কৰিম। নিশ্চয়কৈ ক'ব লাগিব, এক প্ৰকাৰ ক'ব লাগিব যি লোকসকলৰ মাজত আলাই আথানিৰ সৃষ্টি হৈছে। স্থানীয় যি উদ্ধাৰ যিসকল লোক উদ্ধাৰ কৰা হৈছে তেওঁলোকৰ পৰা জানিব চেষ্টা কৰিম। আপোনালোকক ইতিমধ্যে উদ্ধাৰ কৰিছে, পানী কেনেকুৱা আপোনালোকৰ ঘৰত? পানী বহুত, পানী একদম মিনিটে মিনিটে পানী বাঢ়ি আছে, মানে ঘৰত গোটাই উঠিছে, থকা মানুহ জাগা নোহোৱা হৈ গৈছে। আৰু মানে দলঙত, দলং এখনে আছে, তাতে মানুহখিনি আছে। যিহেতু এওঁলোকে ইতিমধ্যে এওঁলোকক উদ্ধাৰ কৰা হৈছে, স্থানীয় মহিলাসকল আছে, তেওঁলোকৰ পৰা জানিব চেষ্টা কৰিম। বাইদেউ, ঘৰ ক'ত আপোনালোকৰ? হীৰাজেনী। ঘৰত পানী কিমান আছে এতিয়া? পানী এক দাপনামান হৈছে। খোৱা বোৱাৰ খাদ্য সামগ্ৰী পাইছে না আপোনালোকে, ঘৰত আছেনে নাই? নাই নাই, একো পোৱা নাই আমি চৰকাৰৰ পৰাই। আমাৰ সৰু বাচ্চাৰ অসুখ হৈছে, সেইটো কাৰণে আমি মেডিকেলক আনিব পৰা নাই,